অবশেষত গুৱাহাটীলৈ নিয়া হল অনলাইন ট্ৰেডিঙৰ মহাপ্ৰবঞ্চক বিশাল ৰঞ্জিত সহ গ্ৰেপ্তাৰ হৈ আটাইকেইজন কাৰাবন্দী। 30 অক্টোবৰত গুৱাহাটীৰ চি বি আইৰ বিশেষ আদালতত হাজিৰ হ'ব লাগিব বিশাল ফুকন, চুমি বৰা, তাৰ্কিক বৰা, অম্লান বৰা, ৰঞ্জিত কাকতি, অভিজিত চন্দ, শুভনজ্যোতি কুৰ্মী, চন্দন নাথ। ডিব্ৰুগড় সদৰ থানাৰ বিশাল ফুকন আৰু ৰঞ্জিত কাকতিৰ অবৈধ অনলাইন ট্ৰেডিঙৰ বিৰুদ্ধে পঞ্জীভূত দুটাকৈ গোচৰ তদন্তৰ বাবে যোৱা 18 অক্টোবৰত উপস্থিত হৈছিল ৰাষ্ট্ৰীয় তদন্তকাৰী দল চি বি আই। শুকুৰবাৰে দলটোৱে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী 8জনকে এখন ট্ৰেভেলাৰৰ বাহনত গুৱাহাটীলৈ লৈ যায়। কেওজনকে বৰবৰুৱা থানাত কিছু সময় ৰখাই পুনৰ লৈ যোৱা হয়। বৰবৰুৱা থানাত 85/24 নম্বৰত বিশাল ফুকনৰ বিৰুদ্ধে আন এক গোচৰ পঞ্জীয়ন হৈ আছিল। অসম আদিত্য, ডিব্ৰুগড়। এনকেএছ হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে এনকেএছ হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনকেএছ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে এনকেএছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।